মাজত মাথো দুটা দিন আছে বিয়ালে আৰু আৰু এফালে মই চাপাত চেনি গাখীৰ লাডু বিস্কুট এইখিনি লৈছোঁ এতিয়া টেমাত ভৰাই লওঁ এইখিনি লগত লৈ যাব লাগে চাহ দিবলৈ লগতে মছলা তামোল পাণ সেয়াও লৈ যাব লাগে হেনো আৰু সেয়া বস্তুৰে চাহ দিবগৈ লাগে পাছদিনাখন যদি কাৰোবাৰ বিয়া আহি আছে তেতিয়াহ'লে গম নাপায় তেতিয়াহ'লে গম পাব ভিডিঅ'টো চালে আৰু এইফালে ভাইটি আৰু মই একদম সলনা সলনি কৰি আছোঁ মানে মই যিকেইটা বাকচ লৈ যাম এই দুটা লৈ যাম সেয়েহে একেলগে থৈছোঁ যাতে ৰুমটো অকণমান চিজিল হয় আৰু এইফালে আমাৰ পেণ্ডেলখনো অকণমান দেখুৱাই দিছোঁ ৰেডি হৈছেগৈ আৰু বিয়ালৈতো হৈ যাবগৈ কাইলৈতো চাগে ৰেডি হৈ যাব যিহেতু দুটা দিন আছে আৰু এইফালে এয়া দি আছে আৰু এইফালে এয়া খোৱা ঘৰ হ'ব ৰিচেপশ্যনৰ ঘৰটো এয়া এইফালে আৰু সৌ আহ গোটেইটো দেই মানে ডাঙৰ হৈছে বাৰু দেই ঘৰটো আৰু এয়া মুখৰ আগৰকণ বনাই আছে তাৰপিছতে এইফালে এয়া বস্তু আহিছে পাপা খুৰা এনেকৈ ন পাপা আৰু খুৰাই নমাই আছে এপেৰ পৰা বাকী এয়া গোটেইখিনি একদম মোৰ গা ধোৱা গামলা মানে বাল্টি গামলা মানে চৰিয়া সেইখিনিও আহিছে দেই ঝাৰুলৈকে লৈ আনিছে খুৰাই এয়া কহি আহিছে যিহেতু কাইলৈ নাম আছে ঘৰত পৰহিলৈ বিয়া আৰু এয়া এইটো ৰুমত একদম ষ্টক কৰি দিছে গোটেইখিনি আমাৰ বেছি বেলেগকৈ জেগা নাই মাটি দাইলে গা ধুবলৈ মাটিমা মাটি দাইল গা ধুবলৈ চাউল হালধি আছে চাউল তেলটো ইয়াত দি দে সেইখিনি কাইলৈও সেই কাইলৈ তাত আধা লিটাৰটো লাগিব চাগে আৰু এইটো হোমৰ ওচৰলৈ লাগিব এক লিটাৰটো জানো কেলেকে লিখিছে ইয়াত এক লিটাৰ মিঠাতেল এক লিটাৰ সেইটোত আছে নিয়মটো কৰিলে হ'ব হেৰিলে দি দিয়া নহ'লে মই পৰি যাম এই দিয়া চাওঁ দুটা তেনেকে ধৰিছে মোৰ লগত এনেকৈয়ে লাগি থাকে একদম লটি ঘটি কৰি মাৰে মোক আজি মোৰ জীৱনৰ শেষৰটো দিন মোৰ ঘৰত আৰু লগতে ছোৱালী জীৱনৰ শেষৰটো দিন কাইলৈৰ পৰা এটা নতুন জীৱন আৰম্ভ কৰিবগৈ লাগিব কাইলৈ বিয়া আৰু আজি হৈছে ঘৰত নাম এতিয়া পৰাচিত হ'ব লাগিব পুৰোহিত বৰ্তা আহিলে তাকে গা ধুবলৈ ওলাইছোঁ মনটো কিবা এটা যেন মানে গধুৰ গধুৰ লাগি আছে কিবা এটা হেঁচা মাৰি ধৰাৰ দৰে লাগিছে কাৰণ ছোৱালী জীৱনটোত বা মোৰ ঘৰখনত একেবাৰে আজি শেষৰটো দিন ভবা নাছিলোঁ যে ইমান সোনকালে সোনকাল নহয় বাৰু দেৰিয়েই হৈছে ক'বলৈ গ'লে মোৰ লগৰ ছোৱালী বহুত বিয়াই হৈ গ'ল কিন্তু মোৰ কাৰণে মই ভবা নাছিলোঁ যে ইমান সোনকালে দিনটো আহিব আৰু এজনী ছোৱালীয়েহে আচলতে সেইটো উপলব্ধি কৰিব পাৰে ছোৱালী জীৱনটো বা নিজৰ ঘৰখন এৰি যোৱাৰ যিটো কষ্ট গতিকে বেয়া লাগিছে আজি ৰাতিপুৱা উঠিয়েই সবফালে চাইছোঁ যে কাইলৈৰ পৰা এটা নতুন জীৱন আৰম্ভ কৰিব লাগিব বুলি আৰু বিশেষকৈ বেয়াও লাগিছে এই মুহূৰ্তত এই সুখে বুলিয়ে ক'ম নে দুখ বুলিয়ে ক'ম নাজানো নপুৰুষ শ্ৰাদ্ধ হৈ আছে আৰু মোৰ এতিয়া হ'ল আকৌ মাতিব মাতিলে যাব লাগিব সেইফালে কাপোৰ যে কি পিন্ধি ল'লো আৰু চাদৰ মা ভাগৰ এয়া চাদৰ মেখেলা পিং চিং মৰা নাই আৰু এনেই মানে গাতে লৈহে লৈছোঁ মেৰিয়াই আৰু নপুৰুষ শ্ৰাদ্ধ হ'ল এতিয়া নাম হ'ব আৰু আমাৰ এয়া ধুনুৱে ভিডিঅ' কৰি আছে দেই মই পিছতহে এডিট কৰোঁতেহে দেখিছোঁ প্ৰেজেণ্ট আজিয়ে পালোঁ দেই আগতীয়াকৈ দিছে এয়া মায়ে আজিয়ে পালোঁ এইযোৰ যেতিয়া খুলিম তেতিয়া দেখুৱাম বাৰু এইযোৰ আগতীয়াকৈ ভৰাই থওঁ এতিয়া নুখুলো দেই ইমান দিছে আকৌ ভালকৈ বান্ধি সেয়া মায়ে দিছে আৰু বৰ ধুনীয়া লাগিছে একদম বহুত ডাঙৰ মানে কাঁহীখন আৰু বহুত সকাহ ভাল লাগিছে কাঁহীখন নাম ভাগিলে আৰু এয়া নামৰ প্ৰসাদ খাইছে সকলোৱে তাৰপিছতে জলপান খাব আজি আমাৰ ঘৰত নাম আছিলে কাইলৈ বিয়া আৰু এতিয়া নাম শেষ হোৱাৰ পিছত আহিছোঁ তামোল দিবলৈ
আমাৰ ঘৰুৱা যিখিনি মানুহ বংশৰ মানুহ তেওঁলোকক মানে বৰ্তা বৰমা খুৰা খুৰী সকলোকে তামোল দিব লাগিব আৰু তাৰ কাৰণে আহিছোঁ এইফালে লৈ আহিছোঁ হাতত তামোল পাণ শৰাই এইফালে খুৰী আহিছে মা আহিছে এতিয়া সকলোকে আগত গৈ আছে এতিয়া সকলোকে তামোল দি থৈ আহোঁগৈ সেইটো আমাৰ নিয়ম আৰু নাজানো আৰু সকলোফালে মানে বেলেগৰ নিয়ম আছেনে নাই কিন্তু আমাৰ সেইটো নিয়ম মানে তাকে তাৰ পৰা আহোঁগৈ ভিডিঅ'বোৰ কৰিব পৰা নাই চাই লওঁ যদি পাৰোঁ কৰি থাকিম আমাৰ বৰপিছতে এয়া আইতা আছিলে আইতাই ডাঙৰ আমাৰ বংশৰ ভিতৰত সেয়েহে আইতাৰ ওচৰতে প্ৰথমতে আহি এনেকৈ তামোল দিলোঁহি আইতাই আশীৰ্বাদ কৰিছে মোক এয়া নাজানো আৰু তথাপি সেৱা কৰিছোঁ যিহেতু যোৱাৰ আগত আইতাৰ পৰা আশীৰ্বাদ ল'বলৈ আহিলোঁ আৰু আছে আমাৰ আইতাহঁত তালৈ যাম এতিয়া তামোল দি যে কেনেকুৱা লৰালৰিকৈ আহিছোঁ নহয় যিহেতু আজি মেহেন্দি আছে আৰু ভণ্টিজনী আঁকিব তাই এবাৰ মেট্ৰিক দিব তাই বেছি সময় নকৰে সেয়েহে এনেকুৱা লৰালৰিকৈ আহি ওলাইছোঁ নহয় মেহেন্দি বুলি এয়া আমি সাজু হৈছোঁ যিহে ঠাণ্ডা মানে সেয়ে হাইনেকৰ লগতে শাড়ী পিন্ধি লৈছোঁ কেনেকুৱা লাগিছে ক'ব দেই পিন্ধিব মিলিব নাজানো এইফালে আমাৰ খুৰীয়ে পিন্ধাই দিছে আৰু আমাৰ ভণ্টিজনী ক'ত গ'ল আৰু এয়া আমাৰ ভণ্টিজনীয়ে মোক ঠিক ঠাক কৰি দিছে আৰু তাই আঁকি দিব মেহেন্দি এইবাৰ তাই আকৌ মেট্ৰিক দিব দেই বাকী এয়া আমাৰ ৰাইজ মেহেন্দি বুলি বেলেগ একো নাই বাৰু কোনো নাই আমি কেইজনী আৰু লৰালৰিকৈ লওঁ এতিয়া চবেই আৰু পুলিচত তলাই বিচাৰিম পালোঁ বাকী হ'ব এতিয়া আমি আঁকি লওঁ দেই চাই থাকক আৰু তাই কেনেকুৱাকৈ দেখুৱাম দেই কিবা কবা একো নক ঠাণ্ডা লাগিছে ঠাণ্ডা লাগিছে হাত কটা ব্লাউজ আছিলে যিটো ব্লাউজ আনিছিলো স্লিভলেছ আছিল নহলে কি হল ঠিক নাই এতিয়া ভাগ্য ভাল যে এটা কলা এইটো আছিলে বাৰু ফেনখন লগাই দিওঁ নি বাৰু তাকে ল'ব পাৰি ৰাতিপুৱালৈকে নাথাকিম নাই এ চিটোকে দিওঁ লগাই দিওঁ মানুহে নাথাকিম আৰু তেতিয়া হেঙা দিব ন নগ'লে নি আকৌ মিঠাই কোনোবা গৈছে হৈ গ'ল এয়া মেহেন্দি অঁকা হৈ গ'ল আৰু আমাৰ ভণ্টিজনীয়ে বহুত কষ্ট কৰি কেতিয়াবাৰ পৰা আঁকিছে তাই এতিয়া চাৰে এঘাৰটা হৈ গ'ল এতিয়া মই শুনি আৰু এয়া ওপৰতো একদম জ্বলা জ্বলি অঁকা হৈছে আৰু কাৰণ টাইমো বহুত হ'ল আৰু ঠাণ্ডাও মানে বহুত লাগিছে একদম জুইৰ ওচৰতে বহি বহি অঁকা হ'ল আৰু মোক কেনেকুৱা লাগিছে সকলোৱে ক'ব দেই কমেণ্টত আৰু লাইভ আহিম বুলি ভাবিছিলোঁ কিন্তু লাইভ আহিব নোৱাৰিলোঁ সকলোকে এদিন লাইভ আহিবলৈ মাতিম বুলি ভাবিছিলোঁ আহিছিলোঁ কিন্তু কোনো অহা নহ'লে ময়ো সময় সুবিধা নাপালোঁ তাৰ কাৰণে কোনো বেয়া নাপাব আৰু দেই সকলোৱে কমেণ্টত জনাব এতিয়া যাওঁ আৰু একেবাৰে কাইলৈ লগ পাম আৰু কাইলৈ বিয়া কাইলৈ লগ পাম আৰু এতিয়া মানে মেহেন্দি লোৱা হৈ গ'ল আৰু এইফালে সকলোৱে এতিয়া বেলুন ফুলত লাগি আছে আমাৰ ভণ্টিৰ হাজবেণ্ড বাবলু তেহেঁতি বেলুন চেলুন ফুলাই এয়া লগাই আছে আৰু আমাৰ ধুনীয়া অকণমানকৈ ভিডিঅ' কৰি ৰাখিলে আৰু এইফালে আকৌ খানা চলি আছে সকলোৰে কাৰণে আৰু সকলোৱে খাইছে মানে বিয়ালৈ মতা নমতা বুলি কথা নাই আৰু যোনেই খবৰ ল'বলৈ আহিছে সকলোৱে ভাত খাই গৈছে খুৰাই বনালে খুব এনেই ধুনীয়া হৈছিল দেই খাবলৈ কিন্তু আমিতো খাব নোৱাৰোঁ আমি বইলহে খাইছোঁ আৰু এয়া অকণমান খাই থাকোঁতে মই ভিডিঅ' অকণমান কৰিলোঁগৈ গৈ আৰু বাকী এইফালে বইল খাইছোঁ পাপা মই মা আৰু মামা মানে মোমাই টেকেলি যিজনে ধৰিব মামা আমি কেইজনে বইল খাইছোঁ আৰু এইফালে মোক খুৰীয়ে খুৱাই দিছে মোৰ যে ইমান মনটো বেয়া লাগিল নহয় কাৰণ সৰুতে তেনেকৈ জেঠাই মানে খুৱাই দিছিল যেতিয়াৰ পৰা ডাঙৰ হৈছোঁ আৰু সৰুতেতো মাহঁতেই খুৱাই দিছিলে তাৰপিছত আজি খুৰীয়ে খুৱাই দিয়া দেখি বেয়া লাগিছে আৰু ছোৱালী জীৱনত শেষৰ সাজ ভাত খুৰী হাতেৰে খালোঁ খুৰা খুৰীয়ে বিয়াখনত বহুত কষ্ট কৰিলে বিশেষকৈ খুৰা যেন লাগিয়ে আছে বিয়াখনত টোপনি ক্ষতি কৰি লাগি আছে আৰু আজি নপুৰুষ শ্ৰাদ্ধ নাম মেহেন্দি আটাইকেইটা হৈ গ'ল কাইলৈ বিয়া গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ আকৌ কাইলৈ লগ পাম দুখে সুখে দেখুৱাবলৈ চেষ্টা কৰিম বাকী ভিডিঅ'টো চাই কেনে পালে জনাব যদিহে নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহে বিয়া ভিডিঅ'বোৰ পাই থাকিব আজিলৈ বাই।